মুঠতে কাকতিৰ নিচিনা এটা কেবিন আৰু এখন টেবুল পালে এই কেওটৰ বাহাৰ কি দেখিবা। লক্ষণ ঠাকুৰক তো মই 7,000 টকাতকে 1 টকা বেছি নিদিম। এতিয়া 50 লাখ টকা আৰু গাড়ী ঘোঁৰা সব লৈ মাহীৰ ঘৰত বহি আছে। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।